ভন্টি দেখুন। হ্যালো দাদা। অ ভন্টি ক তই কোত আছ? মই তো টিনচুকত আছো। কি কসম? বৰ ডাঙৰ কথা এটা হৈছে। কি হলো? বিখে ছোৱালী এজনী লৈ আহিছে। কি? কলৈ লৈ আহিছে? মন্দিৰতে বিয়া পাতি ঘৰলৈ লৈ আহিছে। কোন ছোৱালী? কোৰ ছোৱালী কোত ঘৰ মই একো সোধা নাই ৰ। মোৰ মূৰটো একেবাৰে নষ্ট হৈ গৈছে। তই কেতিয়া আহিবি? ৰচোন ৰ, মূৰটো আহোঁতে দুদিন সময় লাগিব। সাক্ষীৰ খবৰ কি আছে দাদা? মায়ে সাক্ষীক একেবাৰে বেয়া পোৱা হৈছে। সেইটোৱেইতো ভাল কথা। আচ্ছা, বিকে বিয়া পতাৰ কাৰণে ঘৰৰ মানুহে কিবা কৈছে নেকি? নাই, এতিয়ালৈকে একো কোৱা নাই। বঢ়িয়া ভণ্টি, শুন, বিকিক তই একো নকবি, কাৰণ বিকিয়েতো বিয়া পাতিবই লাগিব। এতিয়া সি নিজে পচন্দ কৰা ছোৱালীজনী যেতিয়া লৈ আহিলে, সেই ছোৱালীজনীকে তই ভাল বোৱাৰী বুলি আইতাৰ ওচৰত এষ্টাব্লিছ কৰ, আৰু ছোৱালীজনীক কৈ দে যাতে তোৰ মতে সকলোবোৰ কাম কৰে। তাৰপিছত দেখিবি তোৰ বোৱাৰী ইন, সাক্ষী আউট। বুজিলি? আজি কি ৰান্ধিবা? আজি মাংস বনাম আৰু অকণমান পায়সো বনাম। তুমি জানো মাংস খোৱা? মই নাখাওঁ। নোখোৱা যদি আকৌ মাংস কিয় বনাবলৈ লৈছা? তুমিও যে কথা কিছুমান কোৱা আৰু লক্ষী, মই মাংস নাখালো বুলিয়েইনো নতুনকৈ অহা বোৱাৰীজনীকো মই সুদা ভাত খুৱামনে? আনৰ বাবে বেছি চিন্তা কৰা বাদ দিয়া বৌ, নহলে বহুত কষ্ট পোৱা যায়। আৰু এটা কথা, বিকিদাৰ যে ঘৈণীয়েকজনী মোৰ একেবাৰে ভাল লগা নাই। কিয়? তোমাক কিবা তেওঁ কৈছে নেকি? নাই কোৱা। মই দেখিয়ে গম পাইছো নহয় তাই কথা লগোৱা হ'ব। বিকিদাও ভাল হ'ব লাগিবতো, কথা এষাৰ আছে নহয়, ভালে ভালক পাই, যাবৰে খালক পাই। মনে মনে থাকা, কি আবুল তাবুল বলকীয়া চা লক্ষী, ঘৰৰ কোনোবা মানুহে শুনিলে কি বুলি ভাবিব? মই একো মিছা কথা কোৱা নাই, কোনোবাই শুনিলেও শুনক। একদম চুপ, নাপায়, এইটো বেয়া স্বভাৱ। নজনাকৈ মানুহৰ বিষয়ে কিবা কোৱাটো খুব বেয়া কথা। দিয়া মোক হেতাখন দিয়া। ৰ'বাচোন, ঘৰৰ মানুহবোৰে মোক যেতিয়ালৈকে আদৰি নলয়, আমি এইবোৰ কথা নেভাবো নেকি? তুমি বেয়া পাবা নেকি? তোমাৰ যি ইচ্ছা, ভাল লাগিল কথাটো শুনি। বাৰু এতিয়া কোৱাচোন, ঘৰৰ মানুহবোৰ কোন কেনেকুৱা? বৰ্তা ভাল, কিন্তু তোমাক কেনেকৈ অনাৰ বাবে অলপ খং কৰি আছে। দুই এদিনত ভাল হৈ যাব, আৰু মাৰ কথাটো তুমি চিন্তাই কৰিব নালাগে, মায়ে যিহেতু মোক বহুত ভাল পায়, গতিকে তোমাকো ভাল পাব। এটা কথা তুমি মনত ৰাখিবা, আইতাক সদায় খোজ কৰি ৰাখিবলৈ যাবা। আইতাক খোজ মানে এইখন ঘৰৰ সকলো খোজ বুলি ধৰি ল'ব পাৰে, কাৰণ আইতা হৈছে এইখন ঘৰৰ সৰ্বেসৰ্ব। আইতাক মই সদায় সন্মান কৰিম, কিন্তু এই যে বেছি বেছি দেখুৱাই আছিলে তোমাৰ নবৌ, তাইক কিন্তু মই গুৰুত্ব দিব নোৱাৰো। নালাগে, মাহঁতেও বৌক ইমান ভাল নাপায়। মই কথা এটা ক'বলৈহে আহিলোঁ। কওক মা। আজিলৈকে ইয়াৰ কোনো কথাই মই না কৰা নাই, সেইকাৰণে এইটো কথাও মানি ল'লোঁ। কিন্তু এইখন ঘৰত থাকিবলৈ হ'লে মোৰ কথামতে চলিব লাগিব। কথা হ'ব মা, ঘৰতো সকলো কাম মই মোৰ মাৰ মতেই কৰিছিলোঁ, ইয়াত আপুনিয়ে মোৰ মা, গতিকে আপুনি যি ক'ব তাকেই কৰিম। ভাল লাগিল তোমাৰ কথাখিনি শুনি, ভালে থাকা।
পুলিশক ইনফর্ম করাটো ভাল হব নেকি? দেউতাই কোৱাৰ দৰে যদি নাই তেনেকুৱা কৰিব নোৱাৰো। সেইদিনাখন খুন্দা খাওঁতেও তেওঁ মোক বহুত বেয়াকে ক'ব পাৰিলেহেঁতেন, কিন্তু মোকতো বেয়াকে নক'লে। তেওঁ ভাল মানুহ, কিন্তু দেউতাই কোৱাৰ দৰে বাৰু মই বেছিকৈ বিশ্বাস কৰি লৈছোঁ নেকি? পুলিচক না, পুলিচক নকওঁ। ফেচবুকত ফটো এখন দিওঁ নেকি? নাই নাই, একো নিলিখোঁ। তেওঁৰ কোনোবা চিনাকি ওলালে কণ্টেক্টটো কৰিবই। ৰাইট, অঁ, তেওঁৰতো মোৰ ফটো তোলা হোৱাই নাই। হস্পিটেললৈ গৈ ফটো এখন তুলি ফেচবুকত দি দিম। কিন্তু ফটোখন ঘৰৰ মানুহে পোৱাৰ আগতে যদি গুণ্ডাবোৰে পায় কি কৰোঁ এতিয়া? গুড মৰ্ণিং ৰং। গুড মৰ্ণিং দেউতা, কালিৰ কাৰণে চৰি। কিয় চৰি? আৰে তুমি তোমাৰ মনৰ কথাটো কৈছা অনেষ্টলি, তাত চৰিৰ কোনো অপচন নাই। বাট আই এম লিটল বিট ৱৰিড ফৰ ইউ, দেটছ ৱাই। থেংক ইউ দেউতা, আই লাভ ইউ। লাভ ইউ টু বেটা। মই নিজুক কৈ থৈছোঁ, সি তোমাক হস্পিটেললৈ লৈ যাব। তুমি হস্পিটেললৈ নোযোৱা? নাই, মোৰ গুৱাহাটীত অকণমান কাম আছে, আহোঁ। দেউতা, তুমি কৃষ্ণৰ কথা কাৰোবাক ক'বলৈ নোযোৱাতো? চোৱা দেউতা, মোক মাত্ৰ এমাহ সময় দিয়া, প্লিজ দেউতা। মই ৰৈছোঁ, তুমি ওলাই লোৱা, আমি একেলগে হস্পিটেললৈ যাম। আপোনাক সেৱা কৰিছিলে, কিন্তু নিয়ম ৰখাবলৈহে। এওঁ কিন্তু আপোনাক অন্তৰৰ পৰা সেৱা কৰিছে মা, সুখী হ'বলৈ আশীৰ্বাদ কৰিব। ঈশ্বৰে তোমাক কুশলে ৰাখক। উঠা, বৰ্তাৰ ওচৰলৈ গৈছিলানে? যাওঁ। বৰ্তাই মোক এখন ঘৰৰ বোৱাৰী বুলি মানি নল'লেও মই কিন্তু বৰ্তাৰ আশীৰ্বাদ নোপোৱালৈকে মোৰ সংসাৰ আৰম্ভ কৰিব নোৱাৰোঁ। আপুনি বহক, মই বৰ্তাক সেৱা কৰি আহোঁ। মা, যোৱা। মা, সাক্ষীয়েও আপোনাক সেৱা কৰিছিলে, কিন্তু নিয়ম ৰখাবলৈহে। এওঁ কিন্তু আপোনাক অন্তৰৰ পৰা সেৱা কৰিছে মা, সুখী হ'বলৈ আশীৰ্বাদ কৰিব। আশীৰ্বাদ সদায় আছে, ভাল কাম কৰিব, ভাল হ'ব। এতিয়া তুমিও বোৱাৰী পালা, গতিকে শিকাই বুজাই ল'বা। হ'ব মা। নাই, মই আৰু ইমান মানসিক অশান্তিত থাকিব নোৱাৰোঁ। মই দেউতাক ভিডিঅ'টো দেখুৱাই সকলোবোৰ কওঁ, এতিয়াই কওঁ। হেল্ল', ক'ত আছা? মই দেউতাক সকলো সঁচা কথা কৈ দিম। মই আৰু নোৱাৰিছোঁ, মই আজিয়ে কওঁ। কি? বৰ্তা,
কি হল দেউতা? আপুনি এওঁক মিছাতেই দুখ দিছে। যি ভুল কৰিছে বিকিয়ে কৰিছে, তাত এওঁৰতো একো দোষ নাই। দেউতা, প্ৰত্যেকজনী ছোৱালীয়ে এটা আশাত এটা সপোন লৈ এখন ঘৰলৈ ওলাই আহে। আপুনি এওঁৰ সেই সপোনবোৰ শেষ হোৱাটো বিচাৰিব নেকি? যদি আপোনালোকে আশীৰ্বাদেই নিদিয়ে, এওঁলোকে সংসাৰখন চলাব কেনেকৈ? তুমি কি ক'ব খুজিছা মই বুজি পাইছো, কিন্তু বৰ্তা, হ'ব হ'ব, সুখত থাকা। অঁ বিভূতি, ক। পুলিচে থানালৈ মাতিছে কিবা কাৰণত, এতিয়া যাব লাগিব। ঠিক আছে, মই গৈ আছো। সাক্ষী, মই তোমাৰ মহাৰ লগত পুলিচ ষ্টেচনলৈ যাবলগীয়া আছে। হয় নেকি? ঠিক আছে। বা, থেংক ইউ। হ'ব বাৰু, পাকঘৰলৈ আহা। ঠিক আছে। আপোনাৰ কথা শুনিহে বৰ্তাই মোক আশীৰ্বাদ দিলে, কিন্তু মোৰ কথা মতে এইখন ঘৰত সকলো সিদ্ধান্ত হোৱাই দেখুৱাম, আৰু এয়া মোৰ চেলেঞ্জ। এইটো কাৰ ঘৰ? এইটো আমাৰ ঘৰ। ইয়াত মোৰ ফটো কিয় নাই? তোমাৰ ফটো থাকিবলৈ হলে তুমি ফটো উঠিব লাগিব। ফটো উঠিবা? উঠিবা? উঠিম। ঠিক আছে, পোজ দিয়া, চাওঁ এইখন ভালকে। এতিয়া ভাল লাগিল, ৰবা। বঢ়িয়া, কৃষ্ণ, কত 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 কৃষ্ণ, আৰু উঠিবা, উঠিব লাগিব। দিয়া, চেম পোজ, বঢ়িয়া, ফটোটো চাবা, কৃষ্ণ, এই ধৰিছো, ইয়াতে বহা। ঠিক আছে, যোৱা। আমাক মাতিছিলে বোলে? হয় হয়, বহক প্লিজ, বহক। আচলতে আপোনালোকক এটা বস্তু দেখুৱাবলৈ মাতিছিলোঁ, এইটো চাওক। কিন্তু কৃষ্ণাই মানুহজনক কিয় পইচা দিছে? কৃষ্ণক মাৰিবলৈ। আপুনি সন্দেহতে জানা কথা নক'ব, কৃষ্ণাই এনেকুৱা কাম কৰিব নোৱাৰে। তাই অলপ বেপেৰুৱা হ'ব পাৰে, কিন্তু তাই ইমান তললৈ নামিব নোৱাৰে। আপোনালোকে হত্যাকাৰী ধৰিব নোৱাৰি, এইবোৰ দেখুৱাই কি প্ৰুফ কৰিব খুজিছে? কৃষ্ণাক কৃষ্ণৰ চাইল্ড ফ্ৰেণ্ড, তাই সেইটো কাম কেতিয়াও কৰিব নোৱাৰে। আপুনি হত্যাকাৰীক এৰেষ্ট কৰক। এয়া চাওক, অলৰেডি আমি হত্যাকাৰীক ধৰিলোঁ। হত্যাকাৰীয়ে কৈছে যে তৃষ্ণাই তেওঁক মাৰ্ডাৰ কৰিবলৈ পইচা দিছে। কি কথা ক'বলৈ আহিছে? সঁচা কথা কওক। ঐ কৈ দে। অঁ হয়, তৃষ্ণাই দিছিলে। ইটছ ইম্পছিবল,